নমস্কাৰ, মই অভিজিৎ বৰুৱাই আপোনালোকক স্বাগতম জনাইছোঁ। কমলদাৰ, আমি মুম্বাই জাৰ্ণিটো দেখিলোঁ, এতিয়া মুম্বাই এণ্ড শুনিলোঁ বা কলকাতা জাৰ্ণিটো, আমাৰ অসমৰ জাৰ্ণিটো অলপ ক'ব লাগিব। অসমৰ জাৰ্ণিটো এটা খুব ভাল ভাল মানে এনেকুৱা, অসম মই অসমত অহাৰ আগতে আই কেম ইন অসম 92 বোধহয় 92 মই প্ৰায় 10-12 বছৰ মই অসমীয়া ভাষাত কথা পতা নাই, মুম্বাইত কোনো অসমীয়া লগ পোৱা নাই। এনেকৈ আমাৰ মানে কি হয়, তাতে লেংগুৱেজ ফিল্মতো শ্বুটিং হয়, মাৰাঠী ফিল্ম কৰে, কোনোবা গুজৰাটী, কোনোবা বেংগলী, এনেকৈ চলি আছিলে। হঠাতে এজন হিন্দী কোৱা মানুহ মই পালোঁ, এখন অসমীয়া ফিল্ম কৰিব লাগে, ফোন আহিলে ফ্ৰম বেংগলোৰ। তাৰপিছত অসমীয়া, তাৰপিছতে অসমীয়াটো ক'লে আৰু হিন্দী একদম ক্লিয়াৰ ক'লে। মই বোলে ইউ আৰ ফ্ৰম, বোলো ইউ আৰ গুৱাহাটী। মই বোলে এটা কনফাৰ্ম হ'ল, তেওঁ হিন্দীও জানে অসমীয়া জানে, তাৰমানে কিবা ভাল ফিল্ম হ'ব। তাৰে আগতে মানে বম্বে টেকনিচিয়ান অহা মই শুনিছিলোঁ। এনেকৈ হঠাতে সেইদিনা মোৰ শ্বুটিং আছিলে এখন ফিল্মৰ, ৰাম গাৰ্গে শ্বলে ইন ফিল্ম চিটি, নাইট শ্বুটিং, মই যাব লাগে, ন ফিল্ম চিটি ফিল্ম ষ্টান, মই ৰাতি যাব লাগে। বোলে ইউ কাম, মই এতিয়া মই শ্বুটিঙত যাম, যদি তুমি সোনকালে আহা তেতিয়াহ'লে কৰিম আৰু। মই বোলো লেংগুৱেজ অসমীয়া ফিল্ম চাম আৰু, কোন মানুহ কেনেকুৱা আগতে চাই লওঁ, কেনেকুৱা ফেচিলিটি প্ৰভাইড কৰিব বা এনেকৈ। এইটো মই তলত নামিছোঁ, তেখেতসকলে আহি পালে, আহি আৰু সেনেকৈ নিৰ্ধাৰিত হ'ল, ডেটটো ল'লে, ডেটত মই আহিলোঁ। তাৰপিছত আহিলোঁ যে মই গম পাওঁ তাতে টেকনিকেল ডিপাৰ্টমেণ্টটো ক'ৰ পৰা আহিছে, এতিয়া মই গম পালোঁ বম্বেৰ পৰা আহিছে। মই তেতিয়াহে ইয়েছ কৰিছোঁ, কেমেৰা এণ্ড নাগাৰা চাউণ্ড ছিষ্টেম, চাউণ্ড আৰু কেমেৰা বম্বেৰ পৰা আহিছে, কেমেৰামেন বম্বেৰ পৰা। সেই ফিল্মখনৰ নাম আছিলে আই কিল দেম ছাৰ। যেতিয়া মই আহোঁ জ্যোতি চিত্ৰমত, ডাইৰেক্ট মই এয়াৰপৰ্টৰ পৰা আহিছোঁ, এয়াৰপৰ্টৰ পৰা আহি আৰু এছ মানুহে মানে চাৰিওফালে চাই আছে, উইজ কোৰিঅ'গ্ৰাফাৰ, কোন হয়, কেনেকুৱা। মই জাষ্ট এনেকৈ আৰু, কোনোবাই মই চেণ্টাৰত থিয় হৈ আছোঁ, কোনোবা এজনে চাই আহে ওপৰৰ পৰা তললৈ, ভাই আপি এডিট কৰোগে, ইছ মই বোলা মই এডিট কৰোঁগা, মতলব কোৰিঅ'গ্ৰাফাৰ তো এডিট কৰতা হে, নহীতো কেছে পতা চলেগা, শ্বৰ্ট লেংগে কেছে। এনেকৈ কৰোঁতে কৰোঁতে এটা ডান্স গ্ৰুপ লাগিল, ডান্স গ্ৰুপ এটা ঠিক কৰিলোঁ। এতিয়া সেই ডান্স গ্ৰুপৰ ডান্স কৰা মেইন কেৰেক্টাৰ এটা গানত, এইখন মধু ক্ষণ কৰে কিয় অকাৰণ, বুকুৰে মাজতে জীয়া জুৰি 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 ফুৰি মৰিলোঁ মই, সেইখন তাৰ এ দুখন, এতিয়া তাৰ কাৰণে এটা ডান্সাৰ লাগে মোক। এইটো কলেজ ফাংচন, তো তাতে এজন কোৰিঅ'গ্ৰাফাৰ, এইটো অসমৰ আৰম্ভ, তাৰে এজন কোৰিঅ'গ্ৰাফাৰ, এতিয়া অসমৰ বিখ্যাত কোৰিঅ'গ্ৰাফাৰ। ওহ, কি নাম তেওঁৰ, আমি জানিব পাৰিম নেকি তেওঁৰ নামটো? অসীম বৈশ্য। সো নাইছ।